এইখিনি নুঠিবি, এয়া বৰি হেৰি হেভি নহয় না, আমি বহি দিয়া নাই সিহঁতৰ কাৰণে। এই বালিখিনিৰ ওপৰত যাওক, এই ইয়াত বিল্ডিং আছে যে এইটো এটা সন্মুখতে আছে, এইটো এটা চৌক আহি আছে, এইটো উঠি আহি বেয়া মাৰি দিলোঁ। তারিখে এইখানে জায়গা বুক করে দিব লাগবে ভাই, মিনটু আমার দৌড় চাব লাগবে না, দশটা সময় বহি দিব বাকি সবাই দৌড় দিব মিনটু মানে সেইটোর কারণে ভাল লাগে গেওয়াল হাই কি হাই উঠোনা কিহত চলিছিল চলিছে পাইছে এইটো 17 চনৰ আছিল এই মাৰি আছে বাকীকেইটা দেহপাক মাৰিছে এই হেৰি দশপাক কম বুলি কৈ বহি আছে বাকীকেইটা দেহপাক মাৰি আছে এতিয়া সোমাই আছে কিমান জানো হেৰি 9:34 সোমাই আছে আহে 9 মিনিটতে সোমাই আছে কিবা এতিয়া নাও দিবগৈ এই ভিডিঅ' এটা দিছিল নহয় আমাক পঠিয়াই দিছিলে 9:30 8 পাক মাৰিছে আৰু গেৰুৱা ডাঙৰটো এই ইয়াতটো না আৰু কমৰে লগাব ইয়াত আৰু যাৰা জুচ উঠি থাকিব না খং উঠিয়ে আছে গেলা 2023 চনত সংস্কৃত বোৰ্ডত চাৰ্টিফিকেট আৰু নাই নেকি আন্ডা মেডিকেল মাৰিছিলে এই এটা আৰ্মিত সি নাযায় এটা বহুত হেৰি মেডিকেল বিলাক ৰিজেক্ট কৰে আৰু যি পাতলা মানুহ আৰু উৰিয়ে যায় উৰি যায় এইবাৰ দেখা নাই হাঁহি মাৰি গৈ পেলাই জপিয়াই দিছে আৰু এক্সিডেণ্টে হ'লে লগত যা আমাৰ নিচিনাকে ও গাজ মায়ে নাই ইচামত জপিয়াই দিছে এইকেইটা আগৰকেইটা কমি আহিলে এই দুটাই আছো না আগত এইটো দলবাৰীটো নেকি নহয় কি টানিছে এতিয়া টানিছে যে আৰু এটা ৰখিলে একা এই 3 নম্বৰটো এতিয়া টানিছে যে এই 3 নম্বৰটো দলবাৰীটো নহয় ক'ত টানিছে সেইকেইটা স্পীডে দৌৰি আছো যোন এইটো পিছতে প্ৰথমতে খালী গাটো যোনটো গ'ল টানি পেলাই গৈছে প্ৰতিটো গ্ৰুপত থাকে গেলা দুটা তিনিটা এক্সিলেণ্ট মা এইটো বিল দিব এতিয়া বগাটো গৈছে দেই বগা ষ্টিং গেলা হেৰি কোৱা নাই এইটো বঙালী হ'ব গেলা দেখোনে কোৱা নাই এফালে জু দি আছে না সি মোক বেগেৰা কৰি লৈছে আকৌ 10 মিনিটাই দিলে চোনকে চাগে কমপ্লিট হ'ল চাই 42 5 নম্বৰ পাক এইটো
পাঁচ রানিং খেলি রানিং কি হিসাব পয়সা তো হ্যাঁ জানো মই হিসাব পা নাই ভিডিও এটা বিট খালে ন ফিল্ডখন লয় এইটো হেৰিটো বেয়া ধুনীয়াকৈ মাজত যোৱাকেইটা লগতে গৈ থাকিব লাগে আকৌ নিজে খেলাই বিঘা গোটেই ফিল্ডখন চাচোন মাছ কমপ্লিট মাছ কমপ্লিট হ'ল ছ মিনিটত মাৰিছে পাঁচ পাকৈ ছ মিনিটত কমপ্লিট কৰিছে পাক্কা ছত কমপ্লিট কৰিছে সেই পাঁচ পাক ছোৱালীখিনিক পিছত লৈ এবাৰ আগত দিলে ছোৱালীখিনিক ল'ৰাখিনিক যদি সেইটো দিলে চব পিছলে আৰু তিনিটা ৰখিলে তিনিটাচোন ফুচ হ'লেই একেলগে তিনিটা গৈ যায় মাৰিব লাগে দহ পাক কমপ্লিট কৰি চাব লাগে বোলে সবকে তাতে সোমাবগৈ না এতিয়াতো গোটেইসোপা ৰখিছে ন এইকেইটা একেবাৰে প্ৰেক্টিচ নকৰা হ'ব এইটো পিছপেলা লাগিছে এই বগাটো পিছপেলা গৈ দিয়া মজা আহিছে চাই পাব কমপ্লিট ছ কমপ্লিট ফাৰ্ষ্ট ক'ত গ'ল কমপ্লিট হ'ল তাৰ ছ কমপ্লিট হ'ল সাত সাত মিনিট বিছ ছেকেণ্ড লাগিছে সি টানিব দেই সি লাষ্টত এপাক টানিব কিন্তু এতিয়া টানি টানি আহি বহুত টানি চব মিক্স হৈ যায়গৈ খেলা কোনে ক'ত কোনে এইটো দেখিছ বগাক পিছ পেলালে সেইটোৱে পোলাতে দলবাৰী ল'ৰাটো নিচিনা পায় আছো ফুটবল খেলাটো কম এই দুই নম্বৰ ৰোজ অ ৰোজো নাই আজি ৰোজে বোলে বম দৌৰি আছে বুলি এইটো কমপ্লিট কৰিলে না সাত পাক হ'বহে ন পিছ পেলাব চাবিচোন এই খোলাতে কমপ্লিট হ'ল সাত কমপ্লিট আঠ মিনিট তেল দিছেগৈ চল্লিছ লাগিছে সাত পাকত আঠ চল্লিছ এক মিনিট বিছ ছেকেণ্ডকৈ লাগি গৈ আছে না এইটো পাবা আমাক খুব হৈছে এই কুলাৰটো দেখা নাই কিমান গৈ আছে এই সদায় এনেকৈ টানিব লাগে শ্ল'কৈ গৈ টানিব লাগে ডাইৰেক্ট প্ৰথমবাৰ টানিলেই নোৱাৰে সি পিছ পেলাবই তাক ন মিনিট সাত ছেকেণ্ড ন মিনিট সাত ছেকেণ্ড আঠ কমপ্লিট হ'ব এতিয়া আঠ কমপ্লিট হ'বহে আঠ ৰানিং ন আঠ ৰানিং চলি এইটো বিল্ডিংটোত যোৱা এই বিল্ডিংটোত যোৱা বগা স্পৰ্টিং ক'ব লাগে আছে পিছতে আছে আঠ কমপ্লিট নাই
এই এইটো বগাই স্পিনিংটো আঠ কমপ্লিট হ'ল বগাটো গৈছে দহ মিনিট লাগিছে ন বাৰ মিনিট লাগিব দে চাৰে বাৰ মিনিট লাগিব বাৰ মিনিট চল্লিছ মিনিট চাৰে বাৰ এইটো বেছি শ্ল'হে মাৰিলা এইটো দিব শ্ল' হৈছে বহুত শ্ল' মাৰি এই বগাটোৱে টানি ন আৰম্ভ হৈ আছে মই এজন পেটে বুকুৱা থব নব কৈছে পাংনান নোৱাং টেনচন হৈ গ'লে যিখিনি পাওঁ সেইখিনি মাৰিবি হয় দৌত বা পাছ কৰি যদি হেৰি লং জাম্পটো এক্সিডেণ্ট মাৰিব নোৱাৰিলে এবাৰ বহুত লছ হ'ব এইজনো ধৰিব নাপাম লং জাম্প মাৰে নাই নেকি তহঁতৰ তহঁতৰ হেৰি আছে 10% আছে কষ্টটো বহুত কমেই থাকে পাঁচটামান আছে নেকি 10% থাকিলে পাঁচটা বিছটা আছে নাই বিছটা বিছটা আছে দুশটা নহয় 167 15টামান থাকিব আমাৰ কিন্তু এবাৰ বহুত আছে গম পাম 27 লাগিছে লাষ্ট পাক আৰু এপাকমান থকা হয় বিদ্যিব পাৰিলে লাষ্ট পাক লাষ্ট পাক আগৰ কেইটা লাষ্ট পাক এই পোষ্টটোৰ ওচৰত যোনটো আগত আছে সেইটো ফিনিচিং হ'ব ফিনিচিং হ'ব এক নম্বৰ আছে তাৰপিছত দুই নম্বৰ হা এই ওচৰ পাইছেগৈ দেখা নাই খোলাটো বাঢ়িছে খোলাটো বেছি লেং মেলিছে বগা এই ৰূপ খালি ভৰি খোলাটো খালি ভৰি মৰা নাই নেকি জোতা পিন্ধি মৰা হ'লে বিট দিলে চাৰে বাৰত সোমাবগৈ জোতা পিন্ধি আছে কোলাটো মজা স্থাপন মাৰি আছে বগা স্পিড ৰঙা আহি আছে দেখা নাই ইয়াক আকৌ দিব ইউ দিছে বগা স্পিড ৰঙা নোৱাৰে আৰু বহুত টাইম লাগিলে এবাৰ বহুত টাইম লাগিছে বাৰ চল্লিছ চল্লিছ বাৰ চল্লিছ এই 45ত সোমালে বাৰ চল্লিছ এটা চল্লিছ এটা 45 ইমান টানিব নোৱাৰিব না যদি টানে পাৰিব আছে বাৰু এতিয়াও টাইম এইকেইটা স্পীড দিব পাৰে এইটো পেট বিষ গম পাইছ এই দুটা দিছে টানিছে বাৰু গোটেইকেইটা ৰখিব এই নৰখে এই এইটো নৰখে গ'ল চল্লিছ আৰু জাহৰিকেইটা নহ'লে হা কমপ্লিট 45 যেন তেনে ৰখিছিল এইটো ৰখিল এইটো ৰখিল এইটো হ'ল কমপ্লিট হ'ল এইকেইটা নৰখ এপিছডা নৰখ এইকেইটা নৰখিল বাকীকেইটা ৰখিল ছটা কেঞ্চেল হৈছে ছয় তিনিয়া নটা কেঞ্চেল হৈ এইটো এটা ৰৈ আছে হ্যাঁ নটা কেঞ্চেল